হেল্ল' এভৰিৱান সকলোকে নমস্কাৰ জনাইছোঁ আৰু মোৰ অন্য ইউটিউব ব্লগলৈ আপোনালোকক স্বাগতম জনালোঁ মোৰ ৱাৰ্ডৰ পৰা আনিলোঁ এয়া ভাৰতনাট্য়মৰ অৰ্ণামেণ্টছ আৰু লগতে বহু পুৰণি এযোৰ ড্ৰেছ সৰুকালৰ ডান্সৰ স্মৃতিৰে ভৰপূৰ কাপোৰযোৰ অতি মৰমৰ আৰু এয়া পিছে সযতনে ৰাখিছে মায়ে আহে মই স্ত্ৰী কৰিবলৈ লৈছোঁ যিহেতু কৃষ্ণা আহি আছে তাইক মই মোৰ কাপোৰযোৰ পিন্ধাওঁ আৰু এয়া আহি পালে কৃষ্ণা সজাবলৈ আৰম্ভ কৰিছোঁহে দেই খোপাটো বান্ধি হৈছে চাওকচোন কেনে লাগিছে ধুনীয়াকৈ পাতি দিছে কিন্তু মাজে মাজে অকণমান মিচিক মাছাক কৰি হাঁহিও আছে তাৰপিছতে এয়া তাই ৰেডি হৈ গ'ল সঁচাকৈয়ে কৃষ্ণাক কিন্তু খুবেই ধুনীয়া লাগিছে আৰু এতিয়া ভণ্টীয়ে অলপমান আলতা লগাই দিলে হাততো ভৰিটো তাৰপিছত অকণমান আকৌ প্ৰেক্টিছো কৰাই ল'লে এয়া নটৰাজ বাবাৰ পৰা আশীৰ্বাদ বিচাৰিলোঁ আৰু সকলোৰে এক্সাম ভাল হোৱাৰ কামনাৰে এয়া মই ওলালোঁ এক্সাম চেণ্টাৰলৈ বুলি আৰু এয়া সকলোৱে দেখিছেনে সাজি কাচি আহিছে মই দেখাইছোঁ হওক মোৰ ষ্টুডেণ্ট কেইগৰাকীক আৰু আমি আহি পালোঁহি এক্সাম চেণ্টাৰ এক্সাম মোৰ মই সিহঁতৰ কাৰণেহে টিচাৰ কিন্তু মোৰ মাক তেওঁলোকৰ কাৰণেও পেৰেণ্টছ আৰু মোৰ কাৰণেও মোৰ গুৰু মোৰ পেৰেণ্টছ যিহেতু মোৰ ষ্টুডেণ্টৰ এক্সাম হওক বা ডান্সৰ প্ৰগ্ৰাম হওক মাৰ লগত নোযোৱাকেই নোৱাৰে যেন মইহে নাচি আছো মায়ে মোৰ ষ্টুডেণ্টৰ পৰীক্ষাৰ কাৰণে ৰাতিপুৱাতে পিঠা বনাইছে আৰু এয়া মৰ্দন বিলাই আছে আচলতে এয়া আন্তৰিকতা এয়া আটাইকেইগৰাকীকে বৰ মৰম লাগিছে আৰু খুবেই ধুনীয়া লাগিছে আৰু সকলোৱে এক্সাম দিবলৈ বুলি ৰেডি হৈ গ'ল নৃত্য জগতত প্ৰেক্টিকেল এক্সাম বুলি এয়া তেওঁলোকৰ প্ৰথম অভিজ্ঞতা প্ৰথম পৰীক্ষা আৰু ফটো আৰু মোৰ ব্লগতো মই সেয়েহে স্মৃতি হিচাপে ৰাখিলোঁ এয়া তেওঁলোকৰ এটা জীৱনৰ খুব ধুনীয়া আৰু স্মৰণীয় দিন হিচাপে আর এ প্ৰশংসা কৰিলে এক্সাম ইনারে আর মোট খুবই ভাল লাগিল যেহেতু মোটা এক্সামর এক্সামৰ আসি হয়েছা নিজের পেট দাদা বইয়ে মা আৰু মোক দিলে খুব ভাল লাগিল থ্যাংক ইউ সো মাছ আর এই মোক দিছে থ্যাংক ইউ নিজা আর মো অশেষ শুভেচ্ছা জানালো আর থ্যাংকস মাই চ্যানেল বাই